নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে সাহি টেকনলজি ইউটিউব চেনেল। প্রতিদিনের দরে আজিও সন্ধ্যা বহুকেইটা গুরুত্বপূর্ণ খবর এই ভিডিওটির মাধ্যমে মই আপোনালোকে লৈ আহিছো। তে ভিডিওটি আপোনালোকে স্কিপ নকৰাকৈ সম্পূর্ণভাবে চাব, আর চ্যানেলটো যদি নতুনকে আহিছে তেনে চ্যানেলটো প্লিজ সাবস্ক্রাইব করব আর সাইডত থকা বেল আইকনটো প্রেস করব, যাতে এনেকুৱা ধৰণৰ ভিডিওসমূহৰ নোটিফিকেশন আপোনালোকে সকলোতকৈ সোনকালে পায়। তে আহকচোন আজি ভিডিওটো আৰম্ভ। আৰু আজিৰ দিন অতি গুরুত্বপূর্ণ ব্রিক ব্রেকিং নিউজ এটাই মুকলি হৈছে অসমৰ অসমবাসীৰ যোৱাৰ বাবে। ভিডিওত প্ৰথমতে কোৱা হয় যে হক আছে যদি অখিল গগৈক মুকলি কৰি নিৰ্বাচন খেলক, আজমলৰ দুৰ্গত কোপনিক তুলি ৰাজ্য দলৰ বৃহাল জনসভা, আৰু তাৰ পাছত ইয়াত কয় যে দবকা দহ সহস্ৰ তাৰিখ লোকৰ উপস্থিতি ৰাজ্য দলে বজালে নিৰ্বাচনী ৰণডংকা, আৰু তাৰ লগতে নয় জনসভাৰ ৰাজ্য দলৰ নেতাকৰ্মী হুংকাৰ, চৰকাৰ যদি সাহস আছে তেনেহ'লে অখিল গগৈক মুকলি কৰি নিৰ্বাচন খেলক। আৰু তাৰ পাছত ইয়াত কৈছে 2021ৰ বিধানসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজ্যৰ ৰাজনৈতিক দলসমূহে ইতিমধ্যে কঁকালত টঙালি বান্ধিছে। ৰাজ্যৰ আন আন প্ৰান্তৰ সমান্তৰালকৈ হোজাই জিলাতো বিভিন্ন প্ৰকাৰে ৰাজনৈতিক দলসমূহে নিজৰ সাংগঠনিক ভেটি মজবুত কৰিবলৈ উতিপৰি লাগিছে। আৰু ইয়াত কোৱা হয় যে বৃহস্পতিবাৰে হোজাই জিলাৰ আজমলৰ দুৰ্গপূৰ্বে পৰিচিত যমুনামুখত বিধানসভা সমষ্টিৰ প্ৰাণকেন্দ্ৰ দবকাত দহ সহস্ৰাধিক লোকৰ উপস্থিতিত ৰাইজৰ দলে নিৰ্বাচনী ৰণডংকা বজায়। দবকাত ডিফু সহযোগী 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত ৰাইজৰ দলৰ কেন্দ্ৰীয় সমিতি সম্পাদিকা জিৰুৱাৰ বেগন চৌধুৰীৰ সভাপতিত্বত ৰাইজৰ দলৰ এখন ৰাজহুৱা সভা অনুষ্ঠিত হয়। আৰু ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে, সভাখনৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকে ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতি ভাস্কৰী শইকীয়া, উপস্থিত থাকে ৰাইজৰ দলৰ সাধাৰণ সম্পাদক ৰুবুল দাস আৰু সম্পাদিকা জিৰুৱাৰ বেগন চৌধুৰী, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি ৰাজু বৰাকে প্ৰমুখ্য কৰি অন্যান্য নেতৃবৃন্দ। তেওঁ কৈছে যে ৰাইজ সভাত ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতি ভাস্কৰী শইকীয়াই বিজেপি আৰু এইডোভক চোকা ভাষাৰে সমালোচনা কৰে। ভাৰত নেতাগৰাকীয়ে কয় যে এইবাৰ ৰাইজৰ সম্পৰিক আৰু শক্তিক ওপৰাই নিয়ন উন্নয়নৰ চিন্তা আৰু আঞ্চলিক ৰাজনৈতিক শক্তিক প্ৰতিষ্ঠা কৰিব। বিজেপি আৰু এইডোভক চোকা ভাষাৰে সমালোচনা এটা আনটোৰ পৰিপূৰক শক্তি বুলি অভিযোগ কৰে। আৰু লগতে নেতাগৰাকীয়ে কয় যে 2021ৰ বিধানসভা নিৰ্বাচনত ভাৰত মাতা কি জয় আৰু জয়ে অসমৰ মাজতহে যুদ্ধ হ'ব। লগতে ভাস্কৰী শইকীয়াই স্পষ্ট কৰি দিয়ে যে ভাৰত মাতা কি জয় কোৱাত এওঁলোকৰ কোনো আপত্তি নাই থাকিলেহেঁতেন যদিহে বিজেপি চৰকাৰে নিঃস্বাৰ্থভাৱে অসমৰ সেৱা কৰি। সন্ধিয়াৰ পাছত আৰু আজিৰ দিন অতি গুৰুত্বপূৰ্ণ খবৰটো মুকলি হৈছে অসমৰ অসমবাসীৰ বাবে, যিটো খবৰ সকলোৱে জনাটো বহুতে দৰকাৰী। কিয় নেট কয় যে NRCৰ নাম নথকা মানুহেও বিধানসভা নিৰ্বাচনত ভোট দিব পাৰিব যদিহে পূৰণ কৰে এইটো চৰ্ত, জানক সবিশেষ। আৰু তাৰ লগতে কৈছে বুধবাৰে দেশৰ মুখ্য নিৰ্বাচনী আয়ুক্ত সুনীল আৰোৰে কয় যে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীয়নৰ পৰা নাম বাদ পৰা সকলো আগন্তুক অসম বিধানসভা নিৰ্বাচনত ভোট গ্ৰহণ কৰিব পাৰিব। আৰু তাৰ লগতে ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে যে আৰোৰে 2019 আৰু 29 আগষ্টৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰা এখন জাননীক উদ্ধৃতি দি কয় যে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ পৰা নাম বাদ পৰা সকলো বিদেশী বুলি ঘোষণা হোৱা নাই, গতিকে যাৰ নাম ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীত নাই তেওঁলোকে আগন্তুক অসম বিধানসভা নিৰ্বাচনত ভোটগ্ৰহণৰ সাব্যস্ত কৰিব পাৰিব। ইয়াত উল্লেখযোগ্য যে কোৱা হৈছে 2019 আৰু 30 আগষ্ট অসম ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ চূড়ান্ত তালিকা প্ৰকাশ পাইছিল, য'ত প্ৰায় 19.6 লাখ লোকৰ নাম তালিকাৰ পৰা বাদ পৰা গৈছিল। আৰু তাৰ পাছতে দেশৰ মুখ্য নিৰ্বাচনী আয়ুক্ত এই ঘোষণাৰ পিছত ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। বহু দল সংগঠনে NRCৰ পৰা নাম বাদ পৰা সকলো ভোটগ্ৰহণ কৰিবলৈ অধিকাৰ দিয়া কাৰ্যক সহজভাৱে মানি ল'ব। সন্ধিয়াৰ পাছত আৰু আজি দিন অতি গুৰুত্বপূৰ্ণ ভয়ংকৰ ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলি হৈছে অসমবাসীৰ বাবে বহুতেই ডাঙৰ খবৰ। কোনেট কৈছে যে অহা 27 জানুৱাৰীত বন্ধ থাকিব ৰাজ্যৰ কেইবাখনো জিলা, ঘোষণা কৰিলে স্থানীয় প্ৰশাসনে। আৰু তাৰ লগতে ইয়াত অতি গুৰুত্বপূৰ্ণ কথাষাৰে কোৱা হৈছে যে ডাঙৰ খবৰ, অহা 27 জানুৱাৰীত ৰাজ্যৰ 4খন জিলা বন্ধ ঘোষণা কৰিছে বিটিআৰ চুক্তি প্ৰথম পৰ্যায়ৰ উপলক্ষে। 4 জিলাত স্থানীয় বন্ধ ঘোষণা কৰিছে প্ৰশাসনে। আৰু তাৰ লগতে ইয়াত কয় যে অহা 27 জানুৱাৰীৰ দিনটোত বন্ধ থাকিব কোকৰাঝাৰ, ওদালগুৰি, বাক্সা, চিৰাং জিলা। আৰু ইয়াত কোৱা হৈছে যে 27 জানুৱাৰীৰ দিনটোত বন্ধ থাকিব জিলা কেইখন, সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান। ইতিমধ্যে এই সন্দৰ্ভত স্থানীয় প্ৰশাসনে জাৰি কৰিছে বিশেষ নিৰ্দেশনা। যি সন্ধিয়াৰ পাছত আৰু আজিৰ দিনটো অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলি হৈছে ৰাজ্যৰ সকলো অসম চৰকাৰৰ অধীনত কৰ্মৰত কৰ্মচাৰীসকলৰ বাবে বহুতেই ভাল খবৰ। কিন্তু ইয়াত প্ৰথমতেই কোৱা হৈছে যে কেইবাবছৰ ধৰি বন্ধ হৈছে অসমৰ দুটাকৈ বৃহৎ কাগজ উদ্যোগত নগাঁও আৰু কাছাৰ কাগজ কল, ফলত 48 মাহে প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত, বিভিন্ন অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হৈছে এই কল দুটাৰ কৰ্মচাৰীসকল, যাৰ পইণ্টত কেইবাগৰাকীও লোকে বিনা চিকিৎসাৰ মৃত্যুক আঁকোৱালি লোৱাৰ লগতে আত্মহত্যাৰ দৰে শ্ৰম পথ বাছি লৈছে জাগীৰোড কাগজ কলৰ 3গৰাকী কৰ্মচাৰীয়ে। কিন্তু ইয়াত কৈছে যে কাগজ কল পুনৰুজ্জীৱিত কৰা আৰু কৰ্মচাৰীৰ দৰমহা আদায় দাবীত বহুবাৰ বিভিন্ন দল সংগঠন তথা দল দুটাৰ কৰ্মচাৰী প্ৰতিবাদ সাব্যস্ত কৰি আহিছে যদিও কোনো কাৰণ সহ এই চৰকাৰে কাণসাৰ দিয়া নাই। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল যিকোনো প্ৰকাৰে আইন সহায় লৈ হ'লেও নগাঁও কাগজ কল আৰু কল দুটা কাৰ্যক্ষম হ'ব বুলি দিয়া পৰিশ্ৰুতিও আজি পৰিশ্ৰুতি হৈ থাকিল।
তে ইয়াত অতি গুরুত্বপূর্ণ কথাটো কৈছে যে নগাঁও জাগিৰোড আৰু কাছাৰ কাগজকল পুনৰজীৱিত কৰাৰ দাবী আজি নগাঁও কাগজৰ বিক্ষোভৰত এক প্ৰতিবাদী অৱস্থানৰ কাৰ্যসূচী ৰূপায়ণ কৰা অসম জাতীয় পৰিষদ আৰু জাতীয় শ্ৰমিক শক্তিয়ে প্ৰতিবাদী কাৰ্যসূচীত উপস্থিত থাকি কাগজকলৰ গুৰপতি গুজৰাটী বনীয়াৰ চকু থকাৰ বাবে ষড়যন্ত্ৰমূলকভাৱে নগাঁও আৰু কাছাৰ কাগজকল দুটা চৰকাৰী ষড়যন্ত্ৰ বন্ধ হল বুলি মন্তব্য কৰে আঞ্চলিক দলৰ এজেপি সভাপতি লুৰিণজ্যোতি গগৈয়ে। আৰু তাৰ পাছত ইয়াত কয় যে এইবাৰ অসম জাতীয় পৰিষদৰ চৰকাৰ গঠনত জাগিৰোড আৰু কাছাৰ কাগজকল দুটা পুনৰজীৱিত কৰা হ'ব বুলি মন্তব্য কৰে লুৰিণজ্যোতি গগৈয়ে। আনহাতে আগন্তুক নিৰ্বাচনৰ অসমৰ পুনৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ গঠন হ'লে এই কাগজকল চৰকাৰে মছজিদত ভাঙি দিব বুলিও আজমলে কোৱা সাম্প্ৰদায়িক মন্তব্য সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰে লুৰিণজ্যোতি গগৈয়ে। কয় যে বিজেপি আৰু এডিএফৰ দুইটা সাম্প্ৰদায়িক পাছত আৰু আজি দিনটো আনহাতে বহুতে ডাঙৰ খবৰ গুৰুত্বপূৰ্ণ খবৰ এটা মুকলি হৈছে অসমবাসী যোৱাৰ বাবে, কিয়নো ইয়াত কৈছে আজমলৰ মন্তব্যই কোনো ক্ষতি নকৰে কংগ্ৰেছৰ ৰিপুণ বৰাৰ বাবে অসমতকৈ দল উদ্ধৃত। আৰু তাৰ লগতে অতি গুৰুত্বপূৰ্ণ কথাষাৰে কয় যে এডিএফৰ সভাপতি বৰদিন আজমলে কালি ধুবুৰী জিলাৰ এখন নিৰ্বাচনী প্ৰচাৰ সভাত উগ্ৰ সাম্প্ৰদায়িক উচতনিমূলক মন্তব্য দিয়া ঘটনাই ৰাজ্যজুৰি বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। আজমলৰ তেনে উগ্ৰ সাম্প্ৰদায়িক বক্তব্যই অসমক সামগ্ৰিকভাৱে ক্ষতিগ্ৰস্ত কৰাৰ বিষয়ে বিভিন্ন মহলে শংকা কৰিছে। ইয়াৰ বিপৰীতে ভোটৰ অংকৰ ছাত্ৰতে আজমলৰ মিত্ৰপাশত আবদ্ধ হোৱা কংগ্ৰেছৰ আজমলৰ এই মন্তব্যৰ ক্ষেত্ৰতো ৰাজনৈতিক দৃষ্টিৰেহে বিশ্লেষণ কৰা দেখা গ'ল। পৰে কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ ভাষ্যত ওলাই পৰিল যে এইখন ছবি ৰিপুণ বৰাৰ বাবে অসমতকৈ যেহে দলটোৰ উদ্ধৃত, এই কথা তেওঁৰ মন্তব্যত ওলাই পৰিল। আৰু তাৰপাছত ইয়াত কয় যে গুৱাহাটী সেই সম্পৰ্কৰ সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰ ৰিপুণ বৰাই বিষয়টো দলীয় দৃষ্টিকোণেৰে বিশ্লেষণ কৰি কয় আজমলৰ মন্তব্যই কংগ্ৰেছৰ কোনো ক্ষতি নকৰে, বিষয়টো আলোচনা কৰিব বুলি জানিবলৈ দি বৰাই পুনৰ কয় আজমলে দি কৈছে যে মই ভালকৈ শুনা নাই, বিষয়টো চালি জাৰি চাম, মই খবৰ পাইছোঁ, তাৰপাছত তেওঁলোকৰ লগত কথা পাতিম, কাৰো আৱেগ অনুভূতিত আঘাত হানিব পৰা কোনো মন্তব্য কোনেও বজাতে নিদিয়ে, সেই বিষয়ত আমি আলোচনা কৰিম। এইদৰে আগপৰ সভাপতি অতুল বৰাই মহাজোঁটৰ গঠনৰ পাছতেই আজমলক ধৰিয়াই ৰিপুণ বৰাক তালিয়া বুলি কটাক্ষ সম্পৰ্কৰ সভাপতি বৰাই কয় যে অতুল বৰাই চাৰ্টিফিকেট তেওঁক নালাগে। ইয়াৰ পাছত আৰু আজিৰ দিন অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলি হৈছে ৰাজ্যৰ সকলো অসমবাসীৰ বাবে, কিয়নো ইয়াত কৈছে প্ৰকাশ পালে 2021 ষ্টুডেণ্টৰ ভোটাৰ তালিকা। ভোটাৰ তালিকাত কেনেকৈ চাব পাৰিব আপোনাৰ নাম, দুটা ৱেবছাইটৰ যোগে চাব পাৰিব আপোনাৰ নাম। আৰু এই ভোটাৰ তালিকাখন আপুনি অতি সোনকালে চোৱাটো বহুতেই প্ৰয়োজন, কিয়নো আপোনাৰ হাতত সময় মাত্ৰ কেইদিনমানৰহে আছে। তাৰ লগতে ইয়াত কৈছে প্ৰকাশ পায় 2021 ভোটাৰ চূড়ান্ত ভোটাৰ তালিকা। খচৰা ভোটাৰ তালিকা 552,983 ভোটাৰ বৃদ্ধি পাইছে, 2.44% ভোটাৰ বাঢ়িছে খচৰা তালিকাত। এইবাৰ ভোটাৰ তালিকাত নাম সন্নিৱিষ্ট হৈছে 2,29,92,505 ভোটাৰ নাম। তাৰ লগতে ইয়াত অতি গুৰুত্বপূৰ্ণ কথাতে কোৱা হৈছে প্ৰকাশ পোৱা ভোটাৰ তালিকাত মুঠ পুৰুষৰ ভোটাৰ সংখ্যা 1,16,56,926 আৰু মহিলাৰ ভোটাৰ সংখ্যা হৈছে 1,13,35,79। 18 জানুৱাৰী প্ৰকাশ পালে এই চূড়ান্ত ভোটাৰ তালিকাখন। তে ইয়াত কৈছে যে এই ভোটাৰ তালিকা আপোনাৰ নাম আছে নাই কেনেকৈ চাব, এই দুটা ৱেবছাইটৰ যোগেদি চাব পাৰিব আপোনাৰ নাম। ৱেবছাইট দুটা হৈছে nbsp.in আৰু ইলেক্ট্ৰনিকেল ইষ্ট্ৰী চাৰ্চ .in-ত আপোনাৰ নাম আৰু ভোটাৰ কেন্দ্ৰৰ সবিশেষৰ জৰিয়তে বা ভোটাৰ আইডিৰ জৰিয়তে চাব পাৰিব আপোনাৰ সবিশেষ।